Hello, good morning. Etia Kushalok thoi ahilu. Nota bajile aru. Aru etia thoi. Just kapur change korisu aru epine gute borokhun di eram gelai dise. Aru rati pa ekon uphuake golu kushalok thoi ahilu etia khai lom sa. Sakon bonailo, Babilo, video to Arambo Corido. I raka Corisu as a video to sign his halpa bot and the bullock as a video to start for Yes, Sabonasu, Arabinus of Mobisona, Teneke Pelato Golu, Assaulte, Atipa time to Imani, Korketa Hoy, Mozoti Topole Zant, Etiahole, Moi, Koro, Kam, Sob Badu. Mene Ratipa, Moi 6:30, Utarpara, Kushalok, A to Z School, Tualoike, Moi, Koro, Eku Kami, Goribon Waru, Anki, Moi Panigla Sukwana, Italeke, Botuan, Panigla Sukwana, Aru Taktoi, Ahi, Etiahem, Koro, Kamkini Korim, Barata. বজাটা ছুটি হবো আৰু মই 11:30 মানত মই আকৌ ওলাই যাম তাক আনি বলে আৰু হেখিনি সময়ত মই এনকাই মানে মেচিনৰ নিচিনা একদম মানে কামবোৰ কৰো স্পীডত আৰু এতিয়া ষ্টাৰ্ট দিম আৰু ভাবিলো কি আপোনালোককো আজি ডেইলি ব্লগটো মই শেয়ার কৰিম বুলি ভাবিলো হেভাবে মই ভিডিওটো এনেকৈ ষ্টাৰ্ট কৰিলো আখা কৰিছো ভিডিওটো চাই নিশ্চয় ভাল পাব আৰু এয়া দেখিছেই নহয় বিছনা বাতি তেনেকে আঠুৱা চাঠুৱা পেলাই থৈ দিছো ঘৰ কামখিনি কৰিল সাগন বনাই আছো বনাই খাই ল তাৰ পাছত কামবোৰ আৰু একদম মেচিনৰ নিচিনা চলিব হাত ঠিক আছে তেন্তে চাই থাকিব যিমান পাৰো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এতিয়া সাগন খাই ল এয়া একদম ধুনিয়াকে গাখীৰ চাহকণ বনাই লৈছোঁ আৰু লগত লৈ লৈছোঁ নিমকি ভাল লাগে নিমকীয়া বস্তু খাই খাই লৈ পিনে ঘৰৰ কামখিনি ষ্টাৰ্ট কৰিম আৰু এতিয়া উফ গৰম উঠিছে তত পোৱা নাই এনেকুৱাই গৰম উঠিছে তো ঠিক আছে খাই লওঁ খাই যাওঁ আপোনালোকক লগ পাম চ' গাইজ এতিয়া ওলাইছোঁ আকৌ বেটাক আনিবলৈ আৰু উঠনি ৰাতিপুৱা বৰষুণ দিলে আৰু এতিয়া ইমানেই ডাঙৰ ৰ'দ দিছে নহয় কেনেকুৱা গৰম উঠিছে আৰু যাওঁতে গ'লো বিক্ৰমত আৰু এতিয়া মিষ্টাৰ আছে মিষ্টাৰ অলপমান টাউনৰ কাম আছে চ' সেইটো কাৰণে মিষ্টাৰৰ লগতে উঠি যাওঁতে ৰ'দটো বহুত কাৰাকৈ দিছে সেইপিনে মিষ্টাৰো আছে অহ মই এটা ভুল এতিয়া অলপতে লাজ পালোঁ এতিয়া গম পাইনে মই চেণ্ডেল হাৱাই চেপ্পেল পিন্ধি যাবলৈ ওলাইছোঁ ভিডিঅ' কৰোঁতে কৰোঁতে এনেকুৱা ডাঙৰ মিষ্টেক হৈছিলে নহয় বহুত বেয়া লাজ পালোঁ এতিয়া মই লাজটো বাদেই মোক মিষ্টাৰৰ পৰা গালি দিলে ভেটেল মানে একদম মানে হাৱাই চেপ্পেল পিন্ধি ওলাইছিলোঁ বহুত ডাঙৰ লাজ পালোঁ এতিয়া মই এনেকুৱা লাইফত মানে লাজ কেতিয়াও নাপালোঁ এতিয়া মানে চ' গৈ থাকোঁ তাৰপাছত একেবাৰে তাত লগ পাম হাৱাই চেপ্পেল পিন্ধি গাড়ীত উঠিবলৈ আহিছোঁ চ' গৈ থাকোঁ এতিয়া 11:30 হৈ গ'ল আৰু এইপিনে আমাৰ মিষ্টাৰ ঘামি গ'লোগৈ ৰ'দটো এতিয়া বহুত কাৰাকৈ দিছে আৰু ভাত আৰু দাইল বনাই থৈ আহিলোঁ আহি লৈ চব্জিটো বনাম আৰু চাই লওঁ কি কি বনাওঁ যদি কিবা স্পেচিয়েল যদি ওলায় তেন্তে আপোনালোকক দেখাম যদি একো নাই চিম্পল যদি হয় তেতিয়াহ'লে আপোনালোককহে দেখাওঁ তো এতিয়া গৈ থাকোঁ এয়া গৈ আছোঁ আমাৰ ঠাকুৰ থানৰ পৰা চকিডিং ঠিক আছে একেবাৰে গৈ পিনে দাদাটো স্কুলত লগ পাম চ' গাইজ আহি পাই গ'লোহি কুশালক স্কুলৰ পৰা আৰু এতিয়া মই বনাব লৈছোঁ চব্জি আৰু চব্জি বনাব হ'লে আজি স্কোৱাচ আলু আৰু চয়াবিন দি বনাম এইপিনে কাটি ল'লোঁ আৰু এতিয়া নহৰু দি বনাম মই নহৰু দি বনাই খাই খুব ভাল পাওঁ এইপিনে পাতি লৈছোঁ কেৰাহী আৰু তাত গৈ ভিডিঅ' কৰিবলৈ নহ'ল মানে একদম ঠিক কাৰেক্ট টাইমত পাই গৈছোঁহি মানে পাইছোঁগৈ স্কুলত আৰু
মানে গাড়ি রখা লগে লগে স্কুলৰ বেল মারিলে আৰু ভিডিও কৰিবলে নহলে এটা পুরা স্পিডত আৰু স্কুলৰ গেটৰ ওচৰলে গুচি গলো আৰু এতিয়া মই ডাইল বনালো ডাইলত মই টেঙা মৰা পাত দি দিছো টেঙা মৰা পাত কোনে কোনে খাই ভাল পায় কমেন্ট কৰি জনাবচোন মই আইতাহঁতৰ ঘৰৰ পৰা মানে অকণমান কুমলীয়া কুমলীয়া আগ কেইটামান লৈ আহিছিলোঁ আৰু কি আনিলো আপোনালোকক নেদেখালোৱে বাৰু আৰু এইপিনে মই স্কোৱাচ চয়াবিন আলু দি বনাম অলপ শুকান ভাজি আৰু লগত অলপ চাটনি বনাম চাটনিত মই দিম ভেদাইলতা নৰসিংহ নগা ধনিয়া আৰু এনেকৈ মিক্স কৰি পিনে অলপ জ্বলা চাটনি বনাম আৰু নিৰামিষ ভাজি অলপমান চাটনি হ'লে ভাল লাগে তো ঠিক আছে বনাই লওঁ বনাই লৈ আপোনালোকক আকৌ পুনৰ লগ পাম হেল্ল' গাইজ ভাত পানী খাই কাঁহী বাতি ধুই মেলি কাপোৰ কেইটামান আছিলে ধুবলৈ ধুই মেলি আকৌ গাটো ধুবলগীয়া হ'ল ইমানেই ঘামিলোঁ গৰম উঠিলে আৰু ৰাতিপুৱা টাইমত বৰষুণ দি আকৌ দুপৰীয়া যদি ৰ'দ দিয়ে ইমানেই গৰম উঠে নহয় গাটো নুধুলে আকৌ ভাল নালাগে মানে আকৌ কাঁহী বাতি চাহী বাতি ধুলোঁ ভাত পানী খাই বৈ যেনে যিটো গৰম উঠে নহয় মানে গাটো ধুলেহে শান্তি পাওঁ মানে আৰু এতিয়া 2 বাজি গ'ল উশালক খুৱাই লওঁ তাক এঘণ্টামান খুৱাবই লাগিব আৰু তাৰপাছত আৰু সন্ধিয়ালৈ আৰু কাম আকৌ ষ্টাৰ্ট আৰু তাৰ লগতে অকণমান শুই ল'মগৈ ৰাতিপুৱা মই 6 বজাতে উঠা আৰু অকণমান নুশুলে মানে গাটো ভাল নালাগে সেইবাবে এতিয়া অলপমান শুমগৈ আৰু ভিডিঅ'টো শেষৰলৈকে চাব আৰু শেষত জনাবলৈ নাপাহৰিব কেনেকুৱা লাগিলে আজিৰ ব্লগটো তেন্তে একেবাৰে সন্ধিয়া লগ পাম আৰু এতিয়া শুই লওঁগৈ আৰু সন্ধিয়া কি দেখাব পাৰোঁ চাওঁ বাৰু সন্ধিয়াটো আহক ঠিক আছে তেন্তে এতিয়া A few moments later. Hello, good evening. আৰু এতিয়া 6 বাজিলে উঠিলোঁ উঠি লৈ অলপ ৰাস্তাত ফুৰিলোঁ আৰু আমাৰ কুশালোঁ এতিয়া উঠিলে এইটো তুমি শুই আছিলা সেইবাবে উঠা উঠা এইটো কুশাল অঁ ফুৰিবা বাৰু ইয়াক মানে ফুৰাবলৈ নিনিলোঁ সেইটো কাৰণে ইয়াক উঠিছে আচলতে তাক অকণমান শুৱাই ল'লোঁ সেইবাবে মই তাক নুঠালোঁ আৰু এতিয়া তাক খোৱা মই গাখীৰ আৰু চকোচ সি ইভিনিং টাইমত গাখীৰ আৰু চকোচ খায় এয়া মই তাক ঠাণ্ডা কৰিবলৈ থৈ দিছোঁ ভাবিলোঁ আপোনালোকক একেবাৰে সন্ধিয়া লগ পাম বুলি কথা দি থৈ দিছিলোঁ সেইবাবে আকৌ ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ আৰু এতিয়া মই চাহ খুৱাই নাই প্ৰথমতে কুশালক খুৱাই লওঁ গাখীৰ আৰু চকোচ তাৰপাছত মই চাহ খাম আৰু শুই উঠাৰ পাছত চাহকণ নাখালে ভাল নালাগে সেইবাবে আৰু তাক মই পঢ়াব লাগিব তো হোমৱৰ্ক থাকেই ৰেগুলাৰ ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ আজি এটা সৰু চিম্পল ব্লগ আপোনালোকৰ আগত আগবঢ়াম আৰু ভিডিঅ'টো এতিয়া সন্ধিয়াতে হেক কৰোঁ বুলি ভাবিছোঁ কেনেকুৱা লাগিলে আপোনালোকে জনাবলৈ নাপাহৰিব আশা কৰিছোঁ নিশ্চয় চাই ভাল পালে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম আজি ভিডিঅ'টোৰ পৰা বিদায় দিছোঁ তেন্তে বাই বাই শিক্ষেতা